এটা ভয়াবহ অগ্নিকাণ্ড আৰু তাৰ পিছৰ দুখজনক পৰিস্থিতি চাওক। সৰ্বোচ্চ হেৰুৱাই কিদৰে হুহুকাই ক্ৰন্দনত ভাগি পৰিছে ব্যৱসায়ী যুৱক, চাওক এই দৃশ্য। স্যার মই দোকান করবো, বিজনেস কাপড়ের বিজনেস করবো। আমি টেবুল কালি রাতে বয় কালি কালি রাতে মই পয়সা আনি ধুই দিছি, আজি যেনেকা হবো মই নাজানো। কত টাকা ধুইছো এটা কয়ে দাও। মই ধুইছো, মই মই 2 লাখ টাকা ধুই দিছো। এতে বেলেগর পর আনছো, লোন লইছো, লোনের পয়সা কিন্তু ধুইছো। আমার একদম শেষ। আমার তো লোন গিলে সুদ আমায় লাগবো স্যার। আমার একদম আমার তো লোন গিলে সুদ আমায় লাগবো স্যার। অভয়াপুৰীত সংঘটিত হৈছে ভয়াবহ অগ্নিকাণ্ড। প্ৰায় 8 লাখ টকাৰ সা সম্পত্তি ভস্মীভূত হয় অগ্নিকাণ্ডটোত। বঙাইগাঁও জিলাৰ অভয়াপুৰীত সংঘটিত হৈছে এই ভয়াবহ অগ্নিকাণ্ডটো। 4টা পৰিয়ালৰ সা সম্পত্তিৰ লগতে গুৰুত্বপূৰ্ণ নথি পত্ৰ সম্পূৰ্ণভাৱে জাহ যায় অগ্নিকাণ্ডটোত। আম্বাৰীৰ আমিৰ হামজা নামৰ ব্যক্তিগৰাকীৰ ঘৰৰ পৰাই সূত্ৰপাত হয় অগ্নিকাণ্ডটোৰ। শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি ঠাৱৰ কৰা হৈছে। অগ্নি নিৰ্বাপন কৰিবলৈ অগ্নি নিৰ্বাপক বাহিনী যদিও উপস্থিত হয়, স্থানীয় ৰাইজে অগ্নি নিৰ্বাপক বাহিনী অহাৰ আগতেই জুই নুমুৱাবলৈ সক্ষম হয়। জুই নুমুৱাবলৈ সক্ষম হলেও ভয়াবহ অগ্নিকাণ্ডটোত 4টা পৰিয়ালৰ সা সম্পত্তিৰ লগতে গুৰুত্বপূৰ্ণ নথি পত্ৰ সম্পূৰ্ণভাৱে জাহ যায় অগ্নিকাণ্ডটোত। আজি আম্বাৰী গাঁৱৰ আমিৰ হামজা নামৰ লোকজনৰ ঘৰত সন্ধিয়া ঠিক 5:30 বজাত জুই লাগে। এই জুইত প্ৰায় 8 লাখ টকাৰ সম্পত্তি ধ্বংস হোৱা বুলি আমি প্ৰত্যক্ষ কৰিছোঁ। আৰু জুইটো লগোৱাৰ উৎস হ'ল শ্বৰ্ট চাৰ্কিট, চাৰ্কিট অৰ্থাৎ লাইনৰ বিচ্যুতি ঘটি জুই লগা বুলি আমি অনুমান কৰিছোঁ। আৰু এই অঞ্চলৰ সমূহ ৰাইজৰ সহায় সহযোগিতা লৈ আজি ফায়াৰ ব্ৰিগেড অহাৰ আগতে জুইখিনি নিৰ্বাপিত হয়। আৰু আমিৰ হামজা নামৰ লোকজনে বৰ্তমান যথেষ্ট ছিৰিয়াছ দেখা গৈছে। প্ৰায় 3টা ঘৰ ভস্মীভূত হৈছে। এই 3টা ঘৰত 4টা পৰিয়াল থকা বুলি আমি জানো। এই গোটেইকেইটা পৰিয়ালৰ যথেষ্ট ক্ষতি হোৱা বুলি আমি জানো। আৰু মূল্যৱান নথি পত্ৰ তথা সা সম্পত্তি ঘৰৰ ভিতৰতে আছিল, উলিয়াব পৰা নাই। যদিও উলিয়াব পাৰে পাৰিছে, সেইবিলাক প্ৰায় অব্যৱহাৰ উপযোগী হৈ পৰিছে। এইখিনি আজি
অভয়াপুরীর জ্যোতিকাশ বড়ুয়ার রিপোর্ট জিওন নিউজ।